প্রতিকূল পরিস্থিতিত মই রাজনীতিত অংশগ্রহণ করেছিল তার পিছৰ পৰা যেতিয়া সক্রিয় রাজনীতিত বিভিন্ন দলৰ পদপীত বা চৰকাৰৰ এগৰাকী প্ৰতিনিধি হিচাপে পদপীত আছিল সকলো সময়তে মই নিষ্ঠা সহকারে সততাৰে মূল পৰা যিমানখিনি মই দিব পাৰো সকলো শক্তিৰে দলটোকে হওক বা অসমৰ ৰাইজক বা মূল সমষ্টিৰ ৰাইজক সেৱা দিবলৈ মই আন্তৰিক প্ৰচেষ্টা গ্ৰহণ কৰিছিলোঁ আৰু এটা খোলা মনোভাৱেৰে কোনো ধৰণৰ পূৰ্ব চৰ্ত নথকাকৈ আজি আপোনালোকৰ মজিয়ালৈ আহিছোঁ নতুন ঘৰখনৰ মজিয়ালৈ আহিছোঁ আৰু মই এইটো কথা দিছোঁ যে যেতিয়া ঘৰখনৰ ভিতৰলৈ আহোঁ তেতিয়া ঘৰৰ সকলো সদস্যই সমমৰ্যাদাৰে এটা পৰিৱেশত আমি থাকিব লাগে আৰু সেইটোৱে মই দলটোক পূৰ্ব চৰ্ত দিছিলোঁ যে মোক সন্মান সহকাৰে আপোনালোকে ৰাখিব লাগে যিখিনি মোৰ কাৰণে এটা প্ৰত্যাহ্বান এটা এখন ঘৰত থাকি আন এখন ঘৰত অহা গতিকে এগৰাকী বোৱাৰীয়ে যেতিয়া নতুনকৈ ঘৰখনত খোজ দিয়ে তেওঁ যি অনুভৱ হয় মই আজি সেই একে অনুভৱে হৈছে এতিয়া আপোনালোক মোৰ অভিভাৱক যে এই অভিভাৱকত্বৰে আপোনালোকে মোক ৰাস্তাটো পথটো দেখুৱাই দিব লাগিব গতিকে মোৰ ৰাজনৈতিক যিখিনি অভিজ্ঞতা আছে সেই অভিজ্ঞতাৰে কৈছোঁ যে ভাৰতীয় জনতা পাৰ্টীত মই কিয় যোগদান কৰিলোঁ এই কথাখিনি মই মুকলিকে বিভিন্ন মানে চেনেলত মই কালি পৰহি দুদিন একেৰাহে কৈছোঁৱেই গতিকে আজি মোৰ ক'বলৈ তেনেকুৱা ধৰণৰ বিশেষ নাই মই এটা কথাকৈ ক'লোঁ যে দলটোৰ এটা ভৱিষ্যৎ দৰ্শন আছে এটা ফিউচাৰিষ্টিক ভিজন এটা আছে সেইটো আমাৰ কাৰণে বৰ দৰকাৰ যে ৰাজনৈতিক দল এটা যিটো দলৰে ফিউচাৰিষ্টিক ভিজন নাথাকে ভৱিষ্যৎ দৰ্শন নাথাকে তেনেকুৱা এটা দল কেতিয়াও আগবাঢ়ি যাব নোৱাৰে কিন্তু দুৰ্ভাগ্যৰ কথা যে মই যিটো দলত ইমান বছৰ থাকিলোঁ সেই দলটোৱে আচলতে কিবা কাৰণত মানুহৰ মাজত এটা গেপ হৈছে আমি সেইকাৰণে মই মুকলিকৈ কৈছোঁ যে আজি বহুতো কিছু মোৰ অন্তৰত আঘাত পালোঁ মই এনেকুৱা এটা অনুভূতি হ'ল যে যিটো দলত মই 20 বছৰে ইমান অন্তঃকৰণে সেৱা আগবঢ়ালোঁ সেই ঘৰখনত যিখিনি মই মৰ্যাদা পাব লাগিছিল সেই মৰ্যাদাত কিছু আঘাত হ'ল নেকি এই কথাখিনি চিন্তা কৰি দলটোৰ যিখিনি ভৱিষ্যতদৰ্শী দৰ্শন আছে তাৰ প্ৰতি আকৰ্ষিত হৈ মই ততাতৈয়াকৈ সিদ্ধান্ত গ্ৰহণ কৰিলোঁ এই সিদ্ধান্ত পূৰ্ব পৰিকল্পিত নহয় যে দল এটা পৰিস্থিতিয়ে মোক বাধ্য কৰালে আৰু তাৰ পিছৰছোৱা আপোনালোকে দেখিছে মই দলৰ সভাপতি ডাঙৰীয়াৰ লগত আচলতে যদিও ঘৰখন নতুনকৈ আহিছোঁ ইয়াত এই ঘৰখনত যিসকল মানুহে পৰিচালনা কৰিছে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাৰ বিত্তমন্ত্ৰী ডাঙৰীয়া আমাৰ ৰঞ্জিত দাস ডাঙৰীয়া বা ইয়াৰ যিসকল বিধায়ক আছে সেইসকলত মোৰ ৰাজনৈতিকভাৱে হয়তো মোৰ তেওঁলোকৰ লগত এটা সময়ত বিৰোধী বিধায়ক হিচাপে কিছু আদৰ্শৰ পাৰ্থক্য আছিল কিন্তু আমাৰ মতৰ বিৰোধী আছিল কিন্তু মনান্তৰ কেতিয়াও নাছিল আজি চক আজি আমি মই গোটেই কা সম্পৰ্কে এই গোটেইখিনি আমি পঢ়িছোঁ পঢ়ি পেলাই মই যেতিয়া এই সিদ্ধান্তটো ল'লোঁ তেতিয়া এটা কথাই আপোনাক স্পষ্টভাৱে ক'ব পাৰোঁ মোৰ গভীৰ বিশ্বাস আছে যে দলটোৱে এনেকুৱা ধৰণৰ তেওঁলোকে মানে হেৰি নকৰে তেওঁলোকে এনেকুৱা ধৰণৰ মানে কাৰ্য গ্ৰহণ নকৰে যিটো কাৰ্যই অসমৰ খিলঞ্জীয়া মানুহৰ স্বাৰ্থ বিঘ্নিত কৰিব আপুনি গোচৰটো চলাই নিবলৈ পাৰিব ন চক আপোনালোকে মই পৰৱৰ্তী সময়ত আপোনাৰ এই কথাবিলাক আপোনাক জনাম